সময় বহুত চতুৰ, যৌৱনৰ লোক দেখায় শৈশৱ কাঢ়ি লয়, আৰু অৰ্থৰ লোক দেখায় যৌৱন কাঢ়ি লয়। নাৰীৰ ভালপোৱা বুজিব হলে যাব হয় গভীৰত, আৰু পুৰুষৰ ভালপোৱা বুজিব হলে যাব হয় শৰীৰত। দূৰৰ মানুহবোৰতো দূৰতেই থাকে, বৰটো কাষৰ মানুহবোৰহে হয়। এই চহৰত ৰূপৰ ব্যৱসায় হয়, মনৰ নহয়। এই চহৰত বিনামূল্যত কষ্ট পোৱা যায়, ভাল পোৱা নহয়। এনেকুৱা কিছুমান কথা আছে যিবোৰ মনত পৰিলে মানুহ যিমানে হাঁহি ধেমালি থাকক তৎক্ষণাতে মন বেয়া হৈ যায়। এজনী নাৰী এটা সময়ত কাৰোবাৰ ঘৰৰ বোৱাৰী হৈ আহে, কিছুদিনৰ পিছত বেলেগে থকাৰ বাবে আন্দোলন কৰে, আৰু সেই একেজনী নাৰী কেইবছৰমানৰ পিছত শাহু হ'লে একেলগে থকাৰ বাবে অনুৰোধ কৰে। কিন্তু তেওঁ পাহৰি যায় যে তেওঁৰ সন্তান সৰুৰে পৰা মাকৰ পথ অনুকৰণ কৰিছে। সম্পৰ্কৰ মাজত বুজাবুজি থাকিলে ভুল ভাঙিব হয়, সম্পৰ্ক নহয়। শান্তিৰে থাকিব আৰু সুখী জীৱন কটাব হ'লে সৎকৰ্ম কৰাটো বহুত জৰুৰী। বিয়াৰ পিছত কিয় আনৰ স্ত্ৰীক ভাল লাগে, ইয়াৰ উত্তৰত কোৱা হয়, যিজন মানুহৰ এনেকুৱা হয় তেওঁৰ কাষত যদি পৃথিৱীৰ সকলো নাৰীকে আনি দিয়া হয় তথাপিও তেওঁৰ মন নভৰে, আৰু তেওঁ ভাবে ৰাস্তাৰ কুকুৰো তেওঁৰ স্ত্ৰীতকৈ ভাল। সেয়ে নিজৰ স্ত্ৰীক ভাল পাব শিকক। তুমি নাতো অতীতত যাব পাৰিবা, না যিটো হৈ গৈছে সেইটোক সলাব পাৰিবা, কিন্তু এতিয়া য'ত আছা তাৰ পৰা আৰম্ভ কৰি তুমি তোমাৰ ভৱিষ্যত নিশ্চয় সলনি কৰিব পাৰিবা। পৃথিৱী আৰু আকাশ পৰ্যন্ত নিয়ম এটাই, দুজনৰ মাজত যদি দ্বিতীয় এজন আহি যায় তেনেহ'লে গ্ৰহণ লাগিয়ে যাব। কেতিয়াবা অকলে বহি নিজকে এটা প্ৰশ্ন কৰা, তুমি মৰি গ'লে কাৰ কি ক্ষতি হ'ব? যাৰ কিবা ক্ষতি হ'ব তেওঁৰ ধ্যান ৰাখা, বাকী সকলোকে এৰি চলা। এতিয়া আৰু কাৰো কচম দিয়াৰ কথা বিশ্বাস নকৰোঁ, কাৰণ বাস্তৱতা শিকিছোঁ। আমি ডাঙৰ হৈ মানুহ চিনিব নিশিকোঁ, মানুহক চিনিব শিকি শিকি ডাঙৰ হওঁ। জীৱনত এনেকুৱা কিছুমান সময় আহে যেতিয়া আপুনি নিৰ্দোষী, তথাপিও সকলোবোৰ আপোনাৰ বিৰুদ্ধে যাব। নিজকে ব্যস্ত কৰি ৰাখা, একো কাম নাই যদি শুই থাকা, নিজকে আঁতৰাই ৰাখা আশে পাশে থকা মানুহৰ পৰা, চাবা তুমি বহুত ভালে আছা। সফলতা বা যোগ্যতা দেখি সকলোৰে কাষত ভালপোৱা নাহে, কিছু ভালপোৱা মনৰ পৰা আহে, কিছু মানুহ কেৱল মাত্ৰ এজনকেই ভাল পায়। লাহে লাহে সকলো ঠিক হৈ যাব, কথাষাৰে আচলতে লাহে লাহে সকলো সহ্য হৈ যাব এইটোকেই বুজায়। সময়ৰ ব্যৱধানত হয়তো আমি অতীতৰ কষ্টবোৰ মানি ল'ব পাৰোঁ, কিন্তু অতীতক পাহৰি যাব নোৱাৰোঁ। জীৱনৰ সকলোতকৈ শক্তিশালী বস্তুটো হ'ল আমাৰ চিন্তা ভাৱনা, যিটোৱে যিকোনো পৰিস্থিতিকে পৰিৱৰ্তন কৰাৰ ক্ষমতা ৰাখে। বাস্তৱতাৰ মাজত মানুহে যি হেৰুৱায় সেইটো হ'ল সময়, ক্লান্ত হৈ মানুহে যি হেৰুৱায় সেইটো হ'ল শক্তি, আৰু স্বাৰ্থপূৰণৰ বাবে মানুহে যি হেৰুৱায় সেইটো হ'ল মানৱতা। পৃথিৱীৰ সকলোতকৈ নিষ্ঠুৰ মানুহ হ'ল তেওঁ যিজনে নিজৰ প্ৰয়োজনত আনক ব্যৱহাৰ কৰে, আৰু প্ৰয়োজন পূৰ হ'লে তেওঁক দূৰ কৰি দিয়ে। তুমি হয়তো কাৰোবাৰ সৌন্দৰ্য দেখি তেওঁক ভাল পাব পাৰা, কিন্তু এটা কথা মনত ৰাখিবা, প্ৰকৃতপক্ষে তুমি তেওঁৰ চৰিত্ৰলৈ জীয়াই থাকিবা, সৌন্দৰ্য দেখি নহয়। কামৰ বাবে মানুহ কেতিয়াও ক্লান্ত নহয়, মানুহ ক্লান্ত হয় দুৰ্চিন্তা, হতাশা আৰু অৱহেলাৰ বাবে। ছোৱালী এজনী দুখীয়া হ'লেও ল'ৰাজনে তাইক বিয়া কৰায়, কিন্তু ল'ৰাজন দুখীয়া বা প্ৰতিষ্ঠিত নহ'লে ছোৱালীজনী সহজতে মান্তি নহয়। আত্মসন্মান বিসৰ্জন দি কেতিয়াও কাকো ধৰি ৰাখিব পৰা নাযায়, কাৰণ যাৰ বাবে আপুনি আপোনাৰ আত্মসন্মান বিসৰ্জন দিব সেই মানুহজনেই এদিন আপোনাক অৱহেলা কৰি এৰি যাব। সকলো বস্তুৰ দাম বাঢ়িলেও এই দুটা বস্তুৰ দাম কেতিয়াও নাবাঢ়ে, এটা হ'ল বিশ্বাস আৰু আনটো হ'ল ভালপোৱা। এই দুটা বস্তুৰ দাম আগতেও কোনেও দিয়া নাছিল আৰু এতিয়াও কোনেও নিদিয়ে।